এইটো ভাল রাখিব বিচাৰে। আমাৰ লগত এ আই ডি এফৰ প্ৰতিনিধি কৰিমুদ্দিন বৰবিয়া আহি উপস্থিত হৈছে। কৰিমুদ্দিন বৰবিয়া, বহুত বহুত স্বাগতম। যে প্ৰথম বস্তুটো, ভূপেন বৰাই স্পষ্টভাৱে কৈছে এ আই ডি এফৰ সৈতে সম্পৰ্ক ছিন্ন নকৰে কংগ্ৰেছৰ প্ৰধান শত্ৰু এ আই ডি এফ। ৰমজান মাহৰ পিছতেই কংগ্ৰেছে আপোনালোকৰ অধীনস্থ সমষ্টিলৈ তেওঁলোকৰ শক্তি স্থিতি শক্তিশালী কৰিব বিচাৰিব, আপোনালোকক নাশ কৰিব পৰাৰ পিছতহে বিজেপিক নাশ কৰিব পৰা যাব। এইটো কেনেধৰণৰ যুক্তি আপোনালোকে কি ভাবে? চাওক, মইতো কেইবাদিন আগৰ পৰা কৈ আছোঁ, ভূপেন বৰা ডাঙৰীয়া বিজেপিৰ হৈ কাম কৰি আছে, গভৰ্ণমেণ্ট বিজেপিৰ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া। এতিয়াহে মূল্যবৃদ্ধি হৈছে, বিজেপি চৰকাৰকে ধৰিব লাগে। দুৰ্নীতি হৈ আছে জে জে এমত বিজেপি চৰকাৰৰ, ছাপ্লাই দুৰ্নীতি হৈ আছে বিজেপি চৰকাৰৰ। আৰু ভূপেন বৰা ডাঙৰীয়া প্ৰধান বিৰোধী দল কৈ আছে আমি ইউ ডি এফৰ লগত যুঁজ দিম, ইউ ডি এফৰ কেইটা সমষ্টিত গৈ আমি সংগঠন শক্তিশালী কৰিম, ইউ ডি এফৰ বিৰুদ্ধে যুঁজিম, ইউ ডি এফক চেচ কৰি পেলাই। এইবিলাক কথাটো ৰাইজে চাই আছে। মোৰ কথাটোতো আজি তেওঁ নিজেই ক্লিয়াৰ কৰি দিলে, মই কেইদিনৰ পৰা যি কথাটো কৈ আছিলোঁ তেওঁ প্ৰকাৰান্তৰে এইটো এডমিট কৰিলে আৰু ৰাইজৰ আগত কথাখিনি একদম ক্লিয়াৰ কৰি দিলে যে কংগ্ৰেছৰ কোনো ভিছন নাই, কোনো এই প্ৰেচিডেণ্টৰ, কংগ্ৰেছৰ ক'লে ভুল হ'ব, এই প্ৰেচিডেণ্টৰ কোনো ভিছন নাই, তেওঁ ব্যক্তিকেন্দ্ৰিক ৰাজনীতি কৰি আছে, যাৰ কাৰণে আজি কংগ্ৰেছৰ এই অৱস্থা হৈছে। আপোনালোকে চাওক, তেওঁ যে কৈ আছে ইউ ডি এফৰ লগত যুঁজিব, মই তেওঁক অনুৰোধ কৰি আছোঁ, শিলচৰ কংগ্ৰেছ অফিচত কি হৈছে, কৰিমগঞ্জ কংগ্ৰেছ অফিচত কি হৈছে, এইবিলাক তেওঁ ঠিক কৰক, নিজৰ সংগঠনটো শক্তিশালী কৰক, তাৰপিছত বেলেগৰ সংগঠনত গৈ হাত দি ঠিক আছে। হয় কৰিব দিন বাৰু। মোৰ সৰু এটা কথা আছে, আপোনালোকে সকলোৱে জানে, টিভিতো আপোনালোকে দেখিছে, মই আৰু আমাৰ আমিনুল ডাঙৰীয়া গৈছিলোঁ যে কেণ্ডিডেট ইউ ডি এফৰ পালৰ পৰা দিব লাগে বুলি। ইউ ডি এফৰ প্ৰাৰ্থী দিয়াৰ কাৰণে গৈছিলোঁ, আমি কেতিয়াও কংগ্ৰেছৰ প্ৰাৰ্থী দিয়াৰ কাৰণে যোৱা নাছিলোঁ। তাৰপিছত মেডাম ছোনিয়া গান্ধীয়ে আমাৰ প্ৰেচিডেণ্ট মৌলানা বদৰুদ্দিন আজমল চাহাবৰ লগত অভাৰ টেলিফোনিক ডিছকাশ্যন কৰি ৰিকুৱেষ্ট কৰিলে যে এইবাৰ কংগ্ৰেছক এৰি দিয়ক, অহাবাৰ আপোনালোকৰ প্ৰাৰ্থীক আমি বিবেচনা কৰিম। আৰু ৰাজ্যসভা এপিচডত কোনে কাক ভোট দিছে এই কথাটো ৰাইজৰ আগত ক্লিয়াৰ হৈ গৈছে। এইটো লৈ আৰু এতিয়া ডিবেটৰ টাইম নাই, এতিয়া হৈছে অহা দিনত যিটো সংগঠন কৰিব, আজি কংগ্ৰেছে ঠিক কৰিব লাগিব বিজেপিৰ লগত যুঁজিব না ইউ ডি এফৰ লগত যুঁজিব। আপোনালোকে গম পাব কি মেণ্ডেট আহিলে, এতিয়া কৈ লাভ বেছি দিন নাই। মোৰ সৰু এটা কথা কৈ লওঁ, ইউ ডি এফৰ দল জন্ম হৈছে কংগ্ৰেছৰ লগত যুঁজ দি, 2006ত আমি 10খন পাইছো, 2011ত কংগ্ৰেছৰ বিৰুদ্ধে, কংগ্ৰেছ গভৰ্ণমেণ্টৰ বিৰুদ্ধে যুঁজ দি আমি 18খন পাইছোঁ, 2016ত আমি 14খন পাইছোঁ, এইবাৰ আকৌ আমি 16খন পাইছোঁ। তো এইবাৰ এলায়েন্স আছিলে, ইয়াৰ আগততো এলায়েন্স নাছিলে, এবাৰে এলায়েন্স হৈছে বুথত এছেম্বলি ইলেকশ্যনত, আৰুতো এলায়েন্স হোৱাই নাই। তো সেইকাৰণে কৈছোঁ যে আপোনালোকে এইখিনি কথা কৈ আছে কংগ্ৰেছৰ লগত এলায়েন্স, ইউ ডি এফৰ লগত এলায়েন্সৰ কাৰণে ইউ ডি এফ হৈছে, আপোনালোকৰ লগত যুঁজ দিতো আমি 18খন জিকিছোঁ, আৰু অহাবাৰ এম পি ইলেকশ্যনৰ ৰিজাল্টৰ পিছত এই টিভিত বহি আপুনিও ক'ব ময়ে ক'ম অসমৰ ৰাইজে কাক কি মেণ্ডেট দিছে আৰু ৰাইজে কাক কি কনচিডাৰ কৰিছে এইটো আপোনালোকে চাব। অসমৰ ৰাইজৰ মেমৰি ইমান শ্বৰ্ট নহয়, এই যে আজি বিজেপি গভৰ্ণমেণ্টখন, সেইখনেতো পুৰা কংগ্ৰেছৰ দান, কংগ্ৰেছৰ কাৰণে হৈছে, কংগ্ৰেছক ৰাইজে কিন্তু এৰা নাছিলে। কংগ্ৰেছে নিজে নিজকে ৰাজীৱ ভৱনৰ ভিতৰত আবদ্ধ কৰি কোন চিফ মিনিষ্টাৰ হ'ব, কোন মন্ত্ৰী হ'ব, কোন লিডাৰশ্বিপ ল'বলৈ কাজিয়া মাজিয়া কৰি কংগ্ৰেছৰ পৰা এটা বৃহৎ অংশ, আজিৰ যিজন চিফ মিনিষ্টাৰ তেওঁৰ নেতৃত্বত কংগ্ৰেছী মানুহখিনি গৈ আছে বিজেপিত, 5 ছিটৰ পৰা আজি বিজেপিত গভৰ্ণমেণ্ট পাতিবলৈ সহায় কৰিলে এই কংগ্ৰেছৰ অন্তৰ্কুণ্ডল, ক্ষমতাকেন্দ্ৰিক ৰাজনীতি, নিজৰ উচ্চাকাংক্ষা, ব্যক্তিকেন্দ্ৰিক ৰাজনীতি, সেইবোৰৰ কাৰণে আজি অসমত বিজেপিৰ সম্পূৰ্ণ গভৰ্ণমেণ্ট পাতি দিলে এই কংগ্ৰেছৰ নেতৃত্বই। কংগ্ৰেছৰ নিজৰ ব্যক্তিকেন্দ্ৰিক উচ্চাকাংক্ষাৰ কাৰণে আৰু ক্ষমতাকেন্দ্ৰিক ৰাজনীতিৰ কাৰণে গোটেই অসমত বিজেপিৰ ইমান দবদবনি আৰু জয় জয় ময় ময়। আজি আমাৰ লগত এলায়েন্স ভাঙাৰ পিছত যেতিয়া আপাৰত চিকিউৰিটি ফৰফিটেড হয়, ইউ ডি এফ তোৰ লগত এলায়েন্সত নাছিলে বাই ইলেকশ্যনত, পঞ্চায়ত মিউনিচিপালিটি ইলেকশ্যনত নাছিলে, সেইখিনি কথাৰ ৰিপ্লাই কিয় নিদিয়ে, সেইখিনি কথাৰ কিয় পৰ্যালোচনা কংগ্ৰেছে নকৰে? আৰু আমাৰ নুৰুল হুদা ডাঙৰীয়া যেনেকৈ কৈ আছে,
এইবিলাক বক্তব্য দি থাকিলে ইনশাআল্লাহ আমার কোনো ইমান প্রচার করার দরকার নাই, রাইজে নিজেই গম পাবো আর রাইজে নিজেই ওহা 24 ভাল এটা ম্যান্ডেট দিব কংগ্রেসক, একেবারে ভাল কে এটা ইক্কা দি দিব দুইমুখিয়া নীতি কথা। সকলে সংখ্যালঘু ভোটৰ পিছত লাগি আছে আর হিন্দু বেল্টৰ ভোট বিলাকৰ ওপৰত কোনো আঘাত হল নাই আসলতে যেতিয়া লৈকে কংগ্রেসে আপার আসামতে হোক নন মুসলিম এরিয়াত হোক নিজের বেটি স্ট্রং নকৰিব, অর্গেনাইজেশন স্ট্রং নকৰিব, আস্থা ঘুরাই না নিব তেতিয়ালৈকে বিজেপি খেদিব নোৱাৰিব। আমি UDF কাইলে বাদ দিম ধরে লৈছো তর্কর খাতিরে, গোটেই UDF বাদ দিলি গোটেই সব মিলি 45-40 অসমত 30 MLA বা 31 MLA মুসলমান MLA হয়, 6টার 5টার 6টা সিট আছে যত 45-50% মুসলিম ভোট, এইখানি বাদ দি বাকি পঞ্চায়েতে মিউনিসিপালিটি রিজাল্ট চাওক, সেইখানি চাওক, চার পিছত আপনাদের কংগ্রেসে ঠিক করক, যদি বিজেপিক উৎখাত করিব লাগে তেতিয়াহলে নন মুসলিম এরিয়া সংগঠন শক্তিশালী করিব লাগিব, আপার আসাম যাব লাগিব, নন মুসলিম এরিয়া যাব, কি গার্ডেন যাব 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 বুঝছো বুঝছো করিমদিন বৰবিয়া কি গার্ডেন আজি কি হল না না নুর মই নুর দুটা যাব নুর গার্ডেন কি হল নুর দুটা মই কি গার্ডেন কি হল নুর দুটা মই আপোনাৰ সৰ যাম কিন্তু করিমদিন বৰবিয়া কংগ্রেস আপার আসাম যোৱাৰ আগতে আপুনি ইতিমধ্যে কৈ দিলে আপার আসাম মানুহ এটা আজমল সাংঘাতিক ধৰণে বিচাৰি আছে, ইয়াৰ পৰা আপুনি এটা টেৰাৰৰ ইংগিত দি দিলে যে অহাবাৰ আপার আসামতো আপোনালোকে কেন্দিডেট থিয় কৰাব, ইয়াৰ পিছত কংগ্রেস আপোনালোকৰ লগত কেনে কৈ থাকিব, আপোনালোকে আপার আসামত আজমলক মাতিছে বুলি কৈ পুনৰ বিজেপিক সহায় কৰিবলৈ যোৱা নাই নে? আমি আমি ফার্স্ট বিজেপিয়ে যেখানে কয়ে আছে আজমল মুখ্যমন্ত্রী হব, সেই কথা ক্লিয়ার ক্লিয়ার করছো, আজমল মুখ্যমন্ত্রী নহয়, কোন মুখ্যমন্ত্রী নহয়, মুসলমান মানুষ হওয়ার কোনো চিন্তা চর্চা নাই, আমি আপারত যাম, কোন নন মুসলিম এরিয়াত কংগ্রেস যত ফেল করেছে বিজেপির বিরুদ্ধে আমি নন মুসলিম মানুষখিনি লই তাত গই যুজ দিম, আজমলৰ এডুকেশন লৈ যাম, আজমলৰ হেলথ কেয়ার লৈ যাম, সেইখিনি লৈ যাম, আপাৰ আছে আপোনালোকৰ প্ৰপাৰ্টি নেকি, কংগ্ৰেছৰ প্ৰপাৰ্টি নেকি, আপাৰ আছে কংগ্ৰেছৰ প্ৰপাৰ্টি নেকি, কাৰ প্ৰপাৰ্টি হয়, কিন্তু আপাৰৰ মানুহখিনি কি কৰিছে আপোনালোকে, কি কৰিছে আপাৰৰ মানুহখিনিৰ কাৰণে, আপাৰৰ কাৰণে ইন্ডাষ্ট্ৰি ভাল বনাই দিছে, বন্ধ বছৰৰ পৰা আপাৰৰ মুখ্যমন্ত্ৰী আছে, আপাৰৰ ইকনমিক অফিসার, আপাৰৰ ডেভেলপমেন্ট কৰিছে, হিমন্ত বিশ্ব শর্মার মতে নির্বাচনের সময় সোনিয়া মেমে কই দিবা দুইটা পার্টি একলগ হয়ে যাবে দিগন্ত কলিতা একেবারে, এইবিলাক কোনো কথা নাই, আমার স্ট্রেটেজি এটাই থাকিব, যোৱাবাৰ এলায়েন্স না আছিলে পার্লিয়ামেন্ট ইলেকশনত আমি মাত্র 3 সিটত নমিনেশন দিছো, অনলি 3 যোৱা ইলেকশনত আমার 3 MP আছিল 3 খেলিছো, এখনো বেশি খেলা নাই, এবারও আমি চাম যত যত আমার সংগঠন আছে মানুষ আছে রাইজর হওয়ারি আছে আমি সার্ভে করিম, চাই মেলি আমি এনেকা প্রার্থী দিম যাতে কোনো পর্যায়ে বিজেপির লাভ নয়, যোৱা MP ইলেকশনত রাইজে দেখিছে আমি 3 MP মাত্র 3 খেলিছো, কংগ্রেসে আমার দুবলিত প্রার্থী দিছে বরপেটাত দিছে করিমগঞ্জ দিছে আর 17,000 ভোটের কারণে কংগ্রেসে 1,10,000 ভোট পাইছে করিমগঞ্জ, আর আমার ক্যান্ডিডেট রাধেশ্যাম বিশ্বাস মাত্র 17,000 ভোটে হারিছে, তাত বিজেপি জিকার 100% দায়িত্ব কংগ্রেসে লওয়া আসলে, দুবলি বরপেটাতে সিরাজউদ্দিন আজমল সিটিং MP আসলে, অকলে খালি বিজেপিক রুদিব কারণে আমি সিরাজউদ্দিন আজমলক তাক আঁতরাই রাখিছিলু, অফ করেছিল, ক্যান্ডিডেট দিয়া না আসিলু, বিকজ যে আমি দিল্লিতে একটা কমিটমেন্ট আসলে আমি আমি হরিকুল ইসলামক দিছে এনেকা ক্যান্ডিডেট দিছিল যাক দিলে বিজেপি জিকিব নোয়ারে, স্পেস দিছিল আমি, স্পেস দিছিল আমি, বুঝা বুঝা এক লুলু দা আরে এইটা সিরাজউদ্দিন আজমল ভাল রফিকুল ইসলাম বেয়া কিউ এন গাও ভাল বেয়া এই বলে একে একে আপনি কথা দিছো আসলে ভাই লুলু দা লুলু কই বলে লুলু দা লুলু কই বলে আপনি পারবে লুলু দা আসলে আসলে লুলু দা লুলু দা লুলু দা